नमस्कार स्वागतम जनाइछो आपुनि साइ आसे खबर हबिशेष आरम्भनिते एक ब्रेकिंग न्यूज एटा बेया खबर काजिरंगार पुरा काजिरंगात अखुष्ट गर एटाय मृत्युक आकुआली लले काजिरंगार बान्दरडुबिर हातरस्त्री स्तम्भ राष्ट्रीय घाइपथर काखत आश्रय लै थका गरटुर मृत्यु घटिछे 17 जुलाइर दिनटुर पराय प्राय 6टा दिन धरि राष्ट्रीय घाइपथर काखत आश्रय लै आसिल गरटुए राष्ट्रीय उद्यानर अन्तर्भागर बागरी बनाञ्चल दुखुटी बन शिविरर काखत आश्रय लै थका अवस्थात मृत्युक आकुआली लले गरटुए राजपथर दातित गड़ आसिल बहु समय धरी काजिरंगात अखुष्ट गड़टे मृत्युक आकुआली लैसे एटा बेया खबर काजिरंगार बान्दरडुबिर 37 नम्बर राष्ट्रीय घाइपथर काखत आश्रय लै थका एई गड़टुर मृत्यु घटिछे 17 जुलाइर परा प्राय 6टा दिन धरी राष्ट्रीय घाइपथर काखत आश्रय लै आसिल एई गड़टुए राष्ट्रीय उद्यानर अन्तर्भागर बागरी बनाञ्चलर दुखुटी बन शिविरर काखते आश्रय लै थका अवस्थाते मृत्यु घटे गड़टुर सोर तारिखर गड़ो असुखिया अवस्था आल गड़ आज मृत्युबरण हल अक बन विभाग बनकर्मी गाफिलतर कारण आज गड़टे मृत्युबरण रास्तार मजद घपथर मजद गड़ो आही जैसे पानी शुकाले तार पास कन विभाग लोके उन्नत मानदंड चिकित्सा प्रकाश नारे कैसे हाथ पदक्षेप नलले बोकाखाटत ब्रह्मपुत्र बुकुत आबद्ध हो परिल मंत्री अतुल बरा फेरी सह ब्रह्मपुत्र आबद्ध हो परिल कृषि मंत्रीगराकी मंत्रीगराकीये बानाक्रांत खबर लबलै शियाल चापरी और लहरे चापरी गई आसिल मास नदीत आबद्ध हो परे फेरीखन और फेरीखन उद्धारर चेष्टा अब्याहत आछे किछु समय पूर्वलैके फेरीखन अब्याहत आछे फेरीखनर उद्धार अभियान बोकाखाटर खबर ब्रह्मपुत्र बुकुत आबद्ध हो परिल मंत्री अतुल बरा फेरी सह ब्रह्मपुत्र आबद्ध हो परे मंत्रीगराकी और मंत्रीगराकीये बानाक्रांत खबर लबलै शियाल चापरी और लहरे चापरी गई थका अवस्थाते मास पानी तेनेकै तेओ फेरीखन आबद्ध हो परिछिल शुक्रबारेक्षित घटनक हठात उत्तप्त हो परिल महानगर मालिगाव राजपथ किन्नर दूटा फैदर मजद लागिल प्रचंड मारपीट और यह घटनार पीछते तक जथेष प्रतिक्रिया सृष्टि किन्नर संघात रक्त हो राजपथ कईबा घंटा धरी चले मारपीट प्राय शताधिक किन्नरे संघटित करवांचित परिस्थिति इफाले मारपीट कईबाजनों किन्नर गुरुतर आहत परिस्थिति देखी घटनस्थल उपस्थित है जालुकबारी आरक्षी पीछे परिस्थिति नियंत्रण आरक्षी लाठीचालना बाध्य है मालिगाव राज्य पथ स्थानीय किन्नर और बहिराज्य किन्नर मजद संघटित घटना और यह मारपीटर घटना सन्दर्भ एक्टे अवश्य कक्ष एजहार दाखिल करा ना जदि जालुकबारी आरक्षी निजाबिया आरम्भ कर तदंत प्रक्रिया लखीमपुर आरक्षी आक्रमण कर उन्माद एजन लोके उन्माद लोकर आरक्षी आक्रमण परिस्थिति नियंत्रण आरक्षी गुली चालना कर लखीमपुर ठेंगियात भयंकर घटना घटि जाए लोकजने चुका अस्त्र हत्या कर पत्नीक निहत महिला गराकी साजिदा बेगम आक्रमण गुरुतर आहत आन चार लोक आक्रमणकारी लोकजनर नाम नूरजामाल आहत घटक नूरजामाल कन्या मानव मुमताज बेगम पितृ अब्दुल हालीम नूरजामाल आक्रमण आहत होगी लोक आहत बंगालमरा आरक्षी चकीर उपरिदर्शक अर्जुन सिंह आरक्षी गुलित आनहते आहत रमजान आली नाम आन एजन व्यक्ति आरक्षी आटक कर आक्रमणकारी नूरजामालक मुठर ऊपर घटना केन्द्र कर तीव्र उत्तेजन विराज कर अंचल खेदाखेदी दौड़ादौड़ी मारपीट यह दृश्य लखीमपुर ठेंगियात घटना घटि गई आरक्षी लोक आहत तरपी परिस्थिति नियंत्रण सम्पूर्ण रूप बाहर ले जाए परिस्थिति नियंत्रण में आनब गुली चालना कर तुम एगी व्यक्ति एगी व्यक्ति आहत जानवरा गई है लखीमपुर आरक्षी आक्रमण कर उन्माद लोके परिस्थिति नियंत्रण गुली चालना है लखीमपुर ठेंगियार एक भयंकर घटना पानी माजे माजे दौड़ादौड़ी केनेक चलिसे सौ एजन व्यक्तिये चुका अस्त्र प्रथम पत्नीक हत्या कर और निहत महिला गराकी साजिदा बेगम आक्रमण गुरुतर आहत आन चार लोक आक्रमणकारी लोकजनर नाम नूरजामाल नूरजामालक इतिम्य आरक्षी आटक कर आहत घटक नूरजामाल कन्या मानव मुमताज बेगम पितृ अब्दुल हालीम
নূৰ জামালৰ আক্ৰমণত আহত তিনিজন আৰক্ষী আহত বঙালমৰা আৰক্ষী চকী ৰূপা পৰিদৰ্শক অৰ্জুন সিং আৰক্ষীৰ গুলীত আহত ৰমজান আলী নামৰ আন এজন লোক আৰক্ষী আটক কৰিছে আক্ৰমণকাৰী নূৰ জামালক কিহৰণকাৰী কেতবোৰ দৃশ্য লক্ষীমপুৰত উন্মাদ লোকৰ এনে সন্ত্ৰাস আৰু এগৰাকী ব্যক্তিয়ে নিষ্পত্তিক হত্যা কৰিলে তাৰ পিছতে এই ঘটনাত আন কেইবাজনো লোক আহত হৈছে তাৰ পিছত আৰক্ষী লৈও ব্যক্তিজনে সুচা লৈছিল আৰক্ষীকো আহত কৰিছে আক্ৰমণত আৰু এই মুহূৰ্তত জানিব পৰা মতে আহত হৈছে বঙালমৰা আৰক্ষী চকীৰ উপ পৰিদৰ্শক অৰ্জুন সিং মানুহজনীক কাটি মেলি পেলাই থৈছে আৰু তিনিটা ল'ৰা ছোৱালী মাক চব কাটিছিলে আমি মা আমি কিবা মারপিট খবর হয়েছে বলে লগে লগে গৈছো দেখি মানুষগুলো সি নিজে এটা গুলুমত দরজা বন্ধ করে লৈছে তারপর দরজা নুখুলে দাও এটা মস্ত তলোয়ার লৈ আছিলে আমি দরজাটো এক সাইডের পৰা কাটি বেড়া আছিল তো দাওয়েদি কাটি সোমাম বলে ভাবিছো তেতিয়া নিজে দরজা খুলিছে এটা আক্রমণ করে সিধা সিধা আপনাকে আক্রমণ করেছে অসমত করোনাত আক্রান্ত আৰু ছগৰাকী লোকে মৃত্যুক আঁকোৱালি লৈছে বেয়া খবৰ এটা গুৱাহাটীৰ একেদিনাই তিনিজন কোভিড-19 আক্ৰান্তৰ মৃত্যু ঘটিছে মৃত প্ৰভাতী দাস প্ৰফুল্ল শৰ্মা সৰোজ কুমাৰ মজুমদাৰ মৃত কৰিমগঞ্জৰ আব্দুল হালিম লস্কৰ এলেকজান বিবি আৰু মৃত আনগৰাকী হৈছে নলবাৰীৰ বাসিন্দা ছাৰাফুদ্দিন আহমেদ অসমত কোভিড-19 আক্রান্ত আৰু ছজনৰ মৃত্যু ঘটিছে গুৱাহাটীৰ একেদিনাই তিনিজন কোভিড-19 আক্রান্তৰ মৃত্যু ঘটিছে মৃত লোককেইজন প্ৰভাতী দাস প্ৰফুল্ল শৰ্মা সৰোজ কুমাৰ মজুমদাৰ আৰু মৃত কৰিমগঞ্জৰ আব্দুল হালিম লস্কৰ এলেকজান বিবি মৃত নলবাৰীৰ ছাৰাফুদ্দিন আহমেদ মহামাৰী কৰোণাৰ সমান্তৰালকৈ বানে লৈছে ভয়াবহ ৰূপ বছৰটোৰ চতুৰ্থটো বানত প্লাৱিত 2525খন গাঁও বানৰ তলত 1,15,51,525 হেক্টৰ কৃষিভূমি বানত ক্ষতিগ্ৰস্ত 9,65,435টা পশুধন পথ দলং মথাউৰি উঠি যোৱা যোগাযোগ বিচ্ছিন্ন এই দৃশ্য গোৱালপাৰাৰ লক্ষীপুৰ জলেশ্বৰৰ বান পৰিস্থিতিয়ে ধাৰণ কৰিছে জটিল ৰূপ ঘৰ বাৰী সকলো বুৰজোৱাত পোহনীয়া গৰু ছাগলীৰ সৈতে পথৰ ওপৰতে দুৰ্বিষহ জীৱন কটাইছে হাজাৰ হাজাৰ বানাক্ৰান্তই কিন্তু এইসকল বানাক্ৰান্তই এতিয়ালৈ লাভ কৰা নাই কোনো বান সাহায্য খবৰ লোৱাৰ আহৰি নাই স্থানীয় বিধায়ক শাহাবুদ্দিন আহমেদৰ পৰা চৰকাৰৰ কোনো প্ৰতিনিধিৰ ধৰক 1.5 কিলোমিটাৰ মান আছে ৰাস্তাৰ ওপৰতে চব কেম্পবিলাক হৈ আছে 1.5 কিলোমিটাৰ মান শুকানত আৰু ইফালেতো যিখিনি ৰাস্তা আছে খজিয়াবিটালৈকে কমপ্লিটলি পানীৰ তলতে বুৰ গৈ আছে চৰকাৰী মানুহ কয় সেনেকৈ মানুহটো আহা নাই খবৰ ল'ব নাই এনে কিছুমান হয়তো যে মানে টিকেট প্ৰত্যাশী বা MLA খেলিব সিহঁতে আহিছিল ইফালে বান পৰিস্থিতি কিছু উন্নত হ'লেও এতিয়াও বিপদ সীমাৰ ওপৰৰেই হৈ আছে নগাঁৱত কপিলী নৈৰ পানী বানে ধোৱা বৈঠালাংছ আৰু ৰহা বিধানসভা সমষ্টিৰ বহু গাঁৱত আজিও চৌদিশে পৰিলক্ষিত হৈছে মাথো কদৰ্যময় পৰিৱেশ ঠায়ে ঠায়ে বাৰীৰ ভিতৰত এতিয়াও এবুকু পানী বৈঠালাংছুৰ বিধায়ক ডাক্তৰ মানসিং ৰম্পিয়েই হওক অথবা ৰহাৰ বিধায়ক ডিম্বেশ্বৰ দাসেই হওক দুয়ো নিৰ্বিকাৰ বৃহস্পতিবাৰে ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে বৰচলা বচা শিমলুৰ এটা গুৰুত্বপূৰ্ণ পথ ছিঙি নিয়াত অঞ্চলটোত সৃষ্টি হৈছে হাহাকাৰ অৱস্থাৰ আজিও বান পৰিস্থিতি অপৰিৱৰ্তিত হৈ থকাত কেইবা শতাধিক পৰিয়ালৰ ঘৰ দুৱাৰ এতিয়াও পানীৰ তলত দিক বিদিক ঘেৰুৱা বানাকান্তৰ খবৰ লোৱাৰ আহৰি নাই স্থানীয় বিধায়ক গণেশ লিম্বুৰ ইটোৰ পাছত সিটো বানৰ প্ৰকোপত দুধুনৈত এতিয়া কেইবাটাও মথাউৰি ভাঙি উন্মুক্ত হৈ আছে ভূটানৰ পৰা হঠাৎ নামি অহা পানীয়ে পলকতে ডুবাই পেলাই বহু অঞ্চল প্ৰলয়ংকৰী বানে দুধনৈ খাৰাপাৰা সংযোগী গড়কাপ্তানি পথৰ এটা বৃহৎ অংশ ছিঙি নিয়াৰ লগতে উটুৱাই নিলে বহু বিদ্যুতৰ খুঁটা ফলত যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে টাঙাবাৰী অঞ্চলৰ ৰাইজৰ গহপুৰৰ মাজিকুচি অঞ্চলতো বন্যত্বৰ একেই অৱস্থা একেই দুৰ্দশা বন্যত্বই ঘৰৰ বাৰাণ্ডাত ওখ চাং সাজি অতিবাহিত কৰিবলগীয়া হৈছে সময়
এসাজ খাই এসাজ নাখায় এনেদরে চাঙর উপরতে নির্বাহ করেছে জীবন। করোনা মহামারীর সমান্তরালকৈ কামরূপ মহানগর জেলার উপকণ্ঠী অঞ্চলতো বানে লৈছে সংহারী রূপ। রাজ্যর অন্য প্রান্তর লগতে কামরূপ মহানগর জেলার পানবাড়ী, ঠাকুরকুচি, হাজুংবড়ি, বেলগুড়ি আদি বহু অঞ্চলর শ হেক্টর শালি খেতি এতিয়া বানর কবলত। মূরে কপালে হাত দিবলগীয়া হৈছে কৃষকে। ব্যুরো রিপোর্ট, নিউজ 18, অসম, নর্থ ইস্ট। খবর ধারা অব্যাহত রাখিম, সময়ত চমু বাণিজ্যিক বিরতির। বিৰতি এটাৰ পিছত পুনৰ স্বাগতম জনাইছো। অসমৰ বান পৰিস্থিতিৰ বুজ ললে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে। মুখ্যমন্ত্ৰীলৈ টেলিফোন কৰিছে ৰাষ্ট্ৰপতিগৰাকী আৰু ৰাষ্ট্ৰপতি ভৱনৰ পৰা অসমলৈ সাহায্য সামগ্ৰীৰো প্ৰেৰণ কৰা হৈছে। আজি বিহাৰ আৰু উত্তৰ প্ৰদেশৰ বাবেও লগতে সাহায্য সামগ্ৰী প্ৰেৰণ কৰা হৈছে। ৰাষ্ট্ৰপতি ভৱনৰ পৰা 9খন ট্ৰাক যোগে এই সামগ্ৰীখিনি প্ৰেৰণ কৰা হৈছে। অসমৰ বান পৰিস্থিতিৰ বুজ লৈছে আজি ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে। তেওঁ টেলিফোনিক বাৰ্তালাপ কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সৈতে। ৰাষ্ট্ৰপতি ভৱনৰ পৰা অসমলৈ সাহায্য সামগ্ৰী লগতে বিহাৰ আৰু উত্তৰ প্ৰদেশৰ বাবেও সাহায্য সামগ্ৰী প্ৰেৰণ কৰা হৈছে। যিহেতু বান পৰিস্থিতিয়ে বাৰুকৈ জোৰলা কৰিছে অসমক, আজি খবৰ লৈছে, বুজ লৈছে বান পৰিস্থিতিৰ ৰাষ্ট্ৰপতিগৰাকীয়ে। মুখ্যমন্ত্ৰীক টেলিফোন কৰি খবৰ লৈছে অসমৰ বান পৰিস্থিতিৰ। বন বিভাগৰ আধুনিকীকৰণ জনতা ভৱনত অনুষ্ঠিত হ'ল বিশেষ অনুষ্ঠান। বন বিভাগত নতুন প্ৰযুক্তিৰ সংযোজন ঘটোৱাৰ কথা ইয়াত আলাপ আলোচনা কৰা হয়। বন বিভাগক অৰ্পণ কৰা হ'ল অত্যাধুনিক 3খন ড্ৰোন। বন বিভাগক এখন ইছুজু গাড়ীৰ লগতে যোগান ধৰা হ'ল। বন্যপ্ৰাণী মানুহৰ সংঘাত দূৰীকৰণৰ সহায় কৰিব এই গাড়ীখনে। অনুষ্ঠানত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বন মন্ত্ৰী পৰিমল শুক্লবৈদ্য উপস্থিত থাকে। রাইজে বিচাৰে বনাঞ্চল সুৰক্ষিত হৈ থাকক, বন্যপ্রাণীও সুৰক্ষিত হৈ থাকক। সেইবাবে অসম চৰকাৰৰ তৰফৰ পৰা যোৱা 4 বছৰে অসমৰ ৰাইজৰ আশা আকাংক্ষাক বাস্তৱায়িত কৰাৰ নিমিত্তে বিভিন্ন ধৰণৰ উল্লেখযোগ্য পদক্ষেপ লোৱা হৈছে। প্ৰথমতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বেদখল মুক্ত কৰা হৈছে। 3000তকৈ অধিক মাটি বেদখল মুক্ত কৰা হৈছে আৰু কাজিৰঙাৰ পূৰ্বতে পূৰ্বৰ চৰকাৰৰ দিনত চোৰাং চিকাৰীসকলে স্বইচ্ছাৰে যেতিয়াই ইচ্ছা তেতিয়াই গঁড়ৰ লগতে অন্যান্য বন্যপ্ৰাণী নিধন কৰিছিল। ইয়াক বন্ধ কৰাৰ বাবে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা বন বিভাগক বিশেষ উদ্যোগ লোৱাৰ নিমিত্তে নিৰ্দেশ দিয়া হ'ল আৰু চৰকাৰৰ তৰফৰ পৰা কাজিৰঙাৰ আশে পাশে থকা 5খন জিলা এই গোটেই সুৰক্ষা ব্যৱস্থাটো শক্তিশালী কৰাৰ বাবে দায়িত্ব অৰ্পণ কৰা হ'ল। বন বিভাগে প্ৰধান উদ্যোগ ল'লে। লগতে গোলাঘাট জিলা, কাৰ্বি আংলং জিলা, নগাঁও জিলা, বিশ্বনাথ জিলা আৰু শোণিতপুৰ জিলাৰ DCSP আৰু সেই জিলাত থকা DFO ৰেঞ্জাৰ আৰু চুবুৰীয়া কাজিৰঙা আশে পাশে থকা গাঁৱৰ ৰাইজক আস্থাৰ বিশ্বাসত লৈ চোৰাং চিকাৰীৰ বিৰুদ্ধে শক্তিশালী কাৰ্যব্যৱস্থা হাতত লোৱা হ'ল আৰু ফলত এতিয়া গঁড় নিধনৰ সংখ্যা কমি আহিল, চোৰাং চিকাৰীৰ উৎপাত নাইকিয়া হ'ল। গোলক লৈ উত্তাল ৰাজ্যৰ ৰাজনীতি। হিমন্ত বিশ্বক উভতি ধৰিছে এজনৰ পিছত আনজন বিৰোধী নেতাই। কি ক'লে আজি দুগৰাকীকৈ বিৰোধী নেতাই, চাওক এই প্ৰতিবেদন। এইকেইদিন গ'ল পোষ্ট খালী আছে, মাৰি থাকক, মই কৰোণা লৈ ব্যস্ত আছোঁ। আৰু 100টা গ'ল কৰোণা শেষ হোৱাৰ পিছত এদিন এদিনত দিম। কোনে গ'ল দিব, কেইটা গ'ল দিব, ৰাজ্যৰ ৰাজনীতিত এতিয়া কেৱল গ'লৰ চৰ্চা। আৰু 100টা গ'ল কৰোণা শেষ হোৱাৰ পিছত এদিন এদিনত দিম।
করোনা জামরিলে বিরোধীক 100 গোলর হুঙ্কার দিয়া হিমন্ত বিশ্বক উভতি ধরেছে এজনের পিছত আনজন কংগ্রেসী। সাংসদ গৌরব গগৈর মতে হিমন্ত বিশ্ব শর্মা হতাশ হয়েছে, হিমন্ত বিশ্বক কিছুদিন জিরণির প্রয়োজন। করোনা কালত তাকুরি ঘুরা দি ঘুরা হিমন্ত বিশ্বক শীঘ্রে রক্তচাপ পরীক্ষা করার পরামর্শ গৌরব গগৈর। মেন্টালি অল্প ফ্রাস্ট্রেট হয়েছে নাকি, ইমান যে ঘুরিছে, মই ভাবো তেও এদিন দুই দিন অলপ জিরাই লোক। আজি মানুহ মরি আছে, আজি অসমৰ ভিতৰত আজি কেসেস সংক্রমণৰ কথা বাঢ়ি গৈছে, আজি হাজাৰ হাজাৰ যুৱকসকল বাহিৰৰ পৰা আহি আজি অসমত এনেকৈ চাকৰি পোৱা নাই, আজি শাক পাচলিৰ দাম আপোনালোকে জানে। এই বিপদৰ সময়ত তেওঁ ফুটবলৰ কথা চিন্তা কৰিছে নেকি, এই সময়টোত এটা ফুটবলৰ খেলৰ লগত চিন্তা কৰিছে নেকি? সেইকাৰণে মই ভাবোঁ কি তেওঁলোকে অলপ ফ্ৰাষ্ট্ৰেট হৈ গৈছে। বিৰোধীক মূৰ্খ বোলা হিমন্তক চেলেঞ্জ কংগ্ৰেছ সভাপতি ৰিপুণ বৰাৰ। কংগ্ৰেছক নালাগে হিমন্ত বিশ্বৰ চাৰ্টিফিকেট, চাৰ্টিফিকেট দিব ৰাইজে। কোন মূৰ্খ কোন পণ্ডিত তাৰো বিচাৰ কৰিব ৰাইজে। আমাৰ বিৰোধী দলক হিমন্ত বিশ্বৰ চাৰ্টিফিকেট নালাগে, আমাৰ আমি মূৰ্খ নে আমি পণ্ডিত, এই চাৰ্টিফিকেট আমাক হিমন্ত বিশ্বই দিব নালাগে, এই চাৰ্টিফিকেট আমাক অসমৰ ৰাইজে দিব, আগতেও দিছে আৰু ভৱিষ্যতলৈও দিব, অসমৰ ৰাইজে দিব। আৰু কংগ্ৰেছ পাৰ্টি বিৰোধী হোৱাৰ কাৰণে, সমালোচনাৰ কাৰণে কংগ্ৰেছ পাৰ্টি যদি মূৰ্খ হয়, তে মই হিমন্ত বিশ্বক প্ৰশ্ন কৰিব খুজিছোঁ, এই মূৰ্খ পাৰ্টিয়ে যদি দেশ স্বাধীন নকৰিলেহেঁতেন আজি হিমন্ত বিশ্ব শৰ্মা আজি মন্ত্ৰী হ'ব পাৰিলেহেঁতেন নেকি? এতিয়া 100 গোলৰ ভোটে খেদি ফুৰিছে বিৰোধী। বান সাহাৰ্যৰ লগতে সমষ্টিৰ উন্নয়নত ব্যস্ত নেতাই 100 গোল দিবলৈ ঠেং দাঙি থকা হিমন্ত বিশ্ব শৰ্মাক। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া আৰু মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু গুৰুত্বপূৰ্ণ খবৰ, শ্বিলঙত তিনিদিনৰ বাবে লকডাউন ঘোষণা কৰা হৈছে। শ্বিলং আৰু ইয়াৰ দাঁতি কাষৰীয়া কিছু অঞ্চলত লকডাউন ঘোষণা কৰা হৈছে 26 জুলাই মাজনিশাৰ পৰা 29 জুলাই মাজনিশালৈকে। শ্বিলঙৰ দাঁতি কাষৰীয়া অঞ্চলতো একে লকডাউনৰ নীতি নিয়ম বলবৎ হ'ব। কৰোণাৰ সংক্ৰমণৰ বাবে, সংক্ৰমণ ৰোধ কৰাৰ বাবে বা চেইন ভঙাৰ বাবে শ্বিলঙত এই লকডাউনৰ ব্যৱস্থা ঘোষণা কৰা হৈছে। করোনার হটস্পটত পরিণত অভয়াপুরী আরক্ষী থানা। একদিনাই থানাখনের 6 জনক আরক্ষী করোনাত আক্রান্ত হয়েছে। এজন উপপরিদর্শক সহ থানাখনের মুঠ 6 জন লোক আক্রান্ত হয়েছে কোভিড-19। র্যাপিড টেস্ট ধরা পড়ে আটাইকজনের দেহত আছে কোভিড-19 ভাইরাস। আরক্ষীর লোক সকলের মাজত এটা করোনা আতঙ্কর করোনার হটস্পটত যেন পরিণত হয়েছে অভয়াপুরী আরক্ষী থানাখন, কিয়নো একদিনাই থানাখনের 6 জনক আরক্ষী করোনাত আক্রান্ত হয়েছে। এজন উপপরিদর্শক সহ থানাখনের মুঠ 6 জন লোক আক্রান্ত হয়েছে কোভিড-19। র্যাপিড টেস্ট ধরা পড়ে আটাইকজনের কোভিড-19। আরক্ষীর লোক সকলের মাজত এটা করোনা আতঙ্ক বিরাজ করেছে। ইয়াৰে সৈতে সময় হ'ল খবৰ সবিশেষ সামৰাৰ। ধন্যবাদ, শুভৰাত্ৰি।